সঁচাকৈ যেন চলিছে বিপরীত কাল। আজি আপোনালোকক দেখুৱাম এখন অদ্ভুত বাৰ, যিখন বাৰৰ বিষয়ে আপোনালোকে শুনাটো নাইয়ে, হয়তো ভবাও নাই কাহানি। আচৰিত যেন লাগিলেও এই সঁচা যে এই বাৰখন আছে লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ মূল প্ৰৱেশ পথৰ সন্মুখতে। ধুনীয়াকৈ সজাই ৰখা হৈছে সুৰাৰ বটল, কেৱল সুৰাই নহয়, আছে ভাং, চোকা অস্ত্ৰৰ লগতে আন বহু সামগ্ৰীও। পিছে কিয়, কিদৰে অদ্ভুত এইখন বাৰ? যে গাড়ীখন ইয়াতে পৰি থাকে, কোনো কাগজ পত্ৰ নাই। এই গাড়ীখনৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ ইয়াত 2 নম্বৰী মদৰ পৰা ধৰি লওক, ভাঙৰ পৰা ধৰি লওক, সকলো বস্তু যোৱাৰ পৰা ধৰি লওক, সকলো বস্তু ইয়াতে চলে। ইয়াত কিবা এটা 2 নম্বৰী চলিছে, তেতিয়া আমি প্ৰশাসনক জনাইছোঁ, মিডিয়াক জনাইছোঁ যে আহক ইয়াত কিবা এটা ওলাইছে। খুলি চালত গম পাইছোঁ যে ভাং, তাচ আৰু মদৰ বটল এইবিলাক বস্তু ইয়াত ওলাইছে। হয়, এই বাৰখন আচলতে এখন এম্বুলেঞ্চহে। এম্বুলেঞ্চখনৰ চিটতে এইদৰে সজাই ৰখা হৈছে সুৰাৰ বটলৰ লগতে আন বহু আপত্তিজনক সামগ্ৰী। কেৱল এদিন দুদিনৰো কথা নহয়, এয়া প্ৰায় প্ৰতিদিনেই এই মৃত্যুঞ্জয় সেৱাৰ বাহনখনত চলে সুৰাৰ আড্ডাৰ লগতে আন অনৈতিক কাৰ্যও। এম্বুলেঞ্চখনৰ ভিতৰত দীৰ্ঘদিন ধৰি এই অসামাজিক কাৰ্য চলি থকাৰ উমান পাই স্থানীয় লোকসকলে খবৰ দিয়ে আৰক্ষীক। ইয়াতে খাই বাৰৰ নিচিনা ব্যৱস্থা কৰি দিছে, ইয়াতে খাই সকলো ল'ৰা ইয়াতে বহে, একেবাৰে মেডিকেল কলেজৰ গেটতে। ইয়াত আমাৰ পৰিৱেশটো বিনষ্ট কৰিছে মানে, সেইকাৰণে আমি প্ৰশাসনক দাবী জনাইছোঁ ইয়াৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। লীলাবাৰী আৰক্ষী চকীৰ আৰক্ষী উপস্থিত হৈ এম্বুলেঞ্চখনৰ পৰা জব্দ কৰে এই সামগ্ৰীসমূহ, জব্দ কৰে এখন চোকা অস্ত্ৰও। ইতিমধ্যে এম্বুলেঞ্চখনৰ চালক পোৱাল কোচ নামৰ যুৱকজনক বিচাৰি অনুসন্ধান আৰম্ভ কৰিছে আৰক্ষীয়ে। কিন্তু প্ৰশ্ন হয়, ৰাইজৰ সেৱাতহে নিয়োজিত এখন বাহনত কাৰ সাহসত এইদৰে একাংশই চলাব পাৰে দুষ্কাৰ্য? কিয় চকুত পৰা নাই বিভাগীয় কৰ্তৃপক্ষৰ? ভিডিঅ' জাৰ্ণেলিষ্ট চিৰঞ্জীৱ শইকীয়াৰ সৈতে লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।